danger accident sao. Good morning guys. Finally, mo aji ulai gosu Sunday right on. Actually, aji mo posanti nai mulogot. Aji mo loikho bekhon loi esu mukhon kan borwai loi gose. Nainpur gose borwa tha. Ye dekhise aji bomb off roading hobole goi ase. What's left? The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. We are my bike or এখন অকণমান হেণ্ডেল এছাৰটো প্ৰব্লেম হৈছে, হাত বিষাই গৈছে অকণমান চলাওঁতে নে আগচাইডে চাওক ভিউটো কি মজা হৈ আছে, সেইপিনেও চাওক ভিউ, ভিউ আনলিমিটেড দেখিছে নে ভিউটো. এটা ডেঞ্জাৰ এক্সিডেণ্ট চাওক, টাটা টিগো ব্লু কালাৰৰ এখন দেখিছে. ৰাতি মাৰিছে যেন লাগিছে, প্ৰথমে ৰাতি অকণমান চলাওঁতে মানে ভালছে চলাব লাগে. মানুহ একো মানে লাগিছে, কাৰণ এয়াৰবেগ ওলাই গৈছে, এই দেখিছে এয়াৰবেগ ওলাই আছে, মানুহ একো মানে এইপিনে পাহাৰখন চাওক না কি ধুনীয়া ফ্ৰেছ হৈ আছে একদম পুৰা, কি ধুনীয়া হৈছে চাওক বতৰটো, বতৰটো মানে আজি একদম ফ্ৰেছ হৈছে আৰু এয়া ঠাণ্ডা বাঢ়িছেতো, এয়া মানে বতাহটো কৈছে নহয়, মানে পলাইন হোৱাৰ পিছত কিন্তু মস্ত লাগিব ইয়াত বাইক দৌৰাই. এতিয়া ইয়াত পানী ঢালি আছে গাড়ীয়ে, কিমান বহল হ'ব চাই লওক ৰাস্তাটো, মাজত ডিভাইডাৰো হ'ব, তাৰপিছতহে মানে আৰু ফ'ৰ লাইন হৈ গ'লে কোনো মানে অফ ৰোডিং ট্ৰেকিঙত যোৱা নাই, ট্ৰেকত যোৱা নাই, সেইটো ৰাস্তাই হয় মেইন ৰাস্তা হা, ইয়াতে মানে ৰাস্তা বনাই আছে যেন, সেইটো কাৰণে মই কৈছিলোঁ যেন ফুল অফ ৰোডিঙত যাম বুলি. এই অফ ৰোডিঙেই হয় আৰু, এই অকণ ভাল অকণ বেয়া দেখিছে হা. এতিয়া বৰ্তমান আহি পাই গৈছোঁ বাঘে তিনিআলি, ইয়াৰ পৰা আমি চিধা যাম, ইয়াৰ পৰা বেছিটো নাই আৰু আধা কিলোমিটাৰ নাই আমাৰ লোকেশ্যন, আৰু এইপিনে যদি আপুনি ৰাইট ছাইডেদি সোমাই যায় তেতিয়াহ'লে পাব দুইমুখ আৰু